guys, welcome back to my YouTube channel. Guys, মই আজি আপোনালোকক এনেকৈ এখন দোকানত লৈ যাই আছো যিখন দোকানত 1500 2000 পৰা মোবাইল পায় আপোনাৰ 30000 টকাৰ মি মোবাইলটো আপুনি 10000 টকাত পাব একদম ধৰণে কমতে একদম কম পইচাতে আপুনি মোবাইল এটা কিনিও পাৰিব এন্ড্ৰয়েড মোবাইল পাব আপুনি আইফোন পাব আখা নকৰা এটা দামৰ আপুনি ইমান দামী মোবাইল এটা পাই যাব আপুনি হয় আপোনালোকে ঠিকই ভাবিছে মই সেকেন্ড হান এখন মোবাইলৰ দোকানত যাই আছো দোকানখন আছে আপোনাৰ মই এতিয়া আপোনাক নকওঁ দোকানখন ক'ত আছে মই যেতিয়া যাই পাম আপোনালোকক দেখুৱাম দোকানখন ক'ত যাই আছো আপোনালোকে মোৰ লগত ভিডিঅ'টো চাই থাকক নলবাৰী টাউনৰ পৰাই কিছু দূৰতে আছে দোকানখন আপোনালোকক দেখুৱাই আছো কি মোবাইল আছে কি মোবাইল পাই সকলোখিনি দেখুৱাই আছো ভিডিঅ'টো স্কিপ নকৰাব আপুনি আপোনালোকে মোৰ লগত ভিডিঅ'টো চাই থাকক গাইজ আপোনালোকক দেখুৱাই আছো কিছুমানে ভাবি থাকে মোৰ লগত 2000 আছে 3000 টকা আছে 4000 টকা আছে ভাল মোবাইল এটা মই কিনিব নোৱাৰো ফেচবুক বহুতৰে পইচাৰ প্ৰব্লেম থাকে তেখেতসকলৰ কাৰণে এইটো সুবিধাজনক ভিডিঅ' 2000 টকাটো মোবাইল পাব 3000 টকাটো মোবাইল পাব চ' আপোনালোকে ভিডিঅ'টো চাই থাকক মই ফুল এড্ৰেছটো দি দিম দোকানী দাদাটোৰ লগত মই কথা পাতি তেখেতৰ পৰাই মন্তব্য জানিব চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো চাওক আৰু কম দামত যাক মোবাইল লাগে আহি পেলাই মোবাইলটো লৈ লওক চ' মই এতিয়া যাই আছোঁ আপোনালোকে চাই থাকক মোৰ লগত ভিডিঅ'টো গাইজ মই এতিয়া অমিয়াপুৰৰ বামুণ্ডিত আছোঁ আৰু ইয়াতে আপোনাৰ এই দোকানখন আছে মই যিখন দোকানৰ কথা আপোনালোকক কৈ আহিছোঁ পাৰফেক্ট গেজেটছ এই দোকানখন চাওক আপোনালোকে মই আপোনালোকক দূৰৰ পৰাই দেখুৱাই দিছোঁ এইখনৰ দোকানৰ একদম সন্মুখ ইয়াতে আপুনি সকলোবোৰ মোবাইল পাব ছেকেণ্ড হেণ্ড পূৰা কম দামৰ পৰা বেছি দামলৈ যেনেকুৱা মোবাইল বিচাৰে সেনেকুৱাই পাব চ' আমি এতিয়া আলোঁ দাদা অঁ দাদা নমস্কাৰ হয় দাদা নামটো কি মোৰ নাম শ্ৰী হীৰক বৈশ্য হয় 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 এইটো এটা দোকানখন কিমান দিন হ'ল কওক কৈ দিয়ক দোকানখন ধৰক আমাৰ দোকানখন প্ৰায় 1 ইয়াৰ হ'ব আৰু আৰু আপোনাৰ বিজনেছটো কৰিব ধৰক 2.5 ইয়াৰমান হৈ গ'ল হয় হয় অলপ চুপ দিব এটা হয় দুই বছৰ লাষ্ট মানি গ'ল আৰু হয় তাৰমানে এটা এই ইয়াতে কি মোবাইল পায় নি যদিও মোবাইলটো আপুনি কিন্তু দেখাত কিন্তু ধৰিব নোৱাৰিব মোবাইলটো যে ছেকেণ্ড মানে আপুনি এই মোবাইলটোৰ এবাৰটোত চালেহে গম পাব যে মোবাইলটো ছেকেণ্ড কিন্তু এখেতসকলে পুৰা নতুনৰ দৰে একদম আপুনি কিনিলে গম পাব যে এইটো মই নতুন আন নতুন মোবাইল এনেকুৱা তাৰমানে কি সুন্দৰ কৰি চিকিৎসা কৰি ৰাখিছে কণ্ডিশ্যন ৱাইজ পাই যায় তাৰ এতিয়া কিমান একদম কম পইচাৰ পৰা পোৱা যায় বেছি পইচা লৈ আপুনি প্ৰাইচটো কৈ দিয়কচোন যদি প্ৰাইচ মানে ধৰক আমাৰতো এনে আইফোনৰ 5S কালেকশ্যন থাকিলে ধৰক 1500, 2000, 2500, 3000 তেনেকুৱা কণ্ডিশ্যন ৱাইজ পাই যায় ধৰক আজিতো সৰু মডেল আইফোনত নাই তেনেকুৱা আৰু ধৰক আইফোনৰ বেছি কালেকশ্যন নাই ধৰক মানডে মানে আহি যাব আগৰ ভিডিঅ'বিলাক আমাৰ পাৰফেক্ট গেজেট নামৰ ইউটিউব চেনেলত আছে তাত গোটেইখিনি আপডেট দিয়া যায় আৰু আপোনাৰ চেনেলৰ নামটো কি পাৰফেক্ট গেজেটছ বুলি দাদা হয় হয় সেইটো পাই যাব আপোনাৰ iPad mini 1 হয় এটো বাজে অনলি 5800 দেখিছে iPad mini 1 Apple or mini 1 5100 এই আপুনি 5800 আপুনি iPad টো পাই যাব সাপ্রোভাইড কৰি কিন্তু আপুনি জানে এইটো দোকানত কিনিবা যায় এতিয়া আপুনি কিমান পয়সা লাগিব আপুনি ভাব গুগলত মারি চাব Samsung আছে 6 মান্থ ইয়ার ওয়ারেন্টি লাগি আছে তো অনলি হইব 6800 অনলি 6000 আৰু দাদা এটা কথা সুধো মই
ধরক মোর একটা মোবাইল আছে হ্যাঁ মোবাইল তো মোর সেকেন্ড হ্যান্ড দুই বছর আছে এই মোবাইল তো মই আপোনাক দি ফেলে আপোনালোকৰ আৰু এটা মোবাইল ফোন বা স্পেশালিটি কো আছে স্পেশালিটি এভেলেবল আছে কিন্তু প্রপার বিল লাগিব প্রপার বিল থাকিলে প্রপার বিল হয় হয় বিল না থাকিলে এক্সেস নহয় ইয়েস ইয়েস চাওক গাইজ যদি আপোনালোকৰ মোবাইলটো দুই বছৰ হৈছে মোবাইলটো স্লো হৈছে বা আপোনাৰ কিবা প্ৰবলেম পাইছে বেলেগ এটা লবৰ মন গৈছে আপুনি একদম দেরি নকৰি ইয়াতে অমায়পুৰৰ বামুণ্ডিত পারফেক্ট গেজেটসত আহি যাওক দাদাক লগ করক মোবাইলটো আপোনাৰ দিয়ক বিলখন কিন্তু লগত আনিব ভিজিট করক আমি যিমান পাৰো ডিসকাউন্ট কৰি দিম আৰু প্লাছ ধৰক ওয়ারেন্টি নহয় মানে এইটো কথা নহয় আমি যিমান পাৰো হেল্প কৰি দিওঁ আৰু ওৱান থাউজেণ্ড হয় তোক আমি হোলচেলত 6400 400 হয় কমতে কৰি দিওঁ আৰু দাদা এটা মই কথা কওঁ মোৰ চেনেলৰ মানুহবিলাকে মোৰ ছাবস্ক্রাইবাৰসকলে যদি মোৰ ভিডিঅ'টো চাই ফেলে ভাল লাগি ফেলে ধৰক কোনোবা ছাবস্ক্রাইবাৰক মোবাইল লাগে ইয়াতে আহে আহি ফেলে মোৰ চেনেলটোৰ কথা কয় আপুনি কিবা ডিস্কাউণ্ট দিব নিশ্চয় নিশ্চয় আপোনাৰ চেনেলটো ছাবস্ক্রাইব থাকিব লাগিব ছাবস্ক্রাইবাৰে ধৰক আপোনাৰ দেখাটো মই এক্সট্ৰা কৰি লিষ্ট কৰি দিম আৰু হয় লিষ্ট কৰি দি দিলোঁ কাবাৰ টেম্পাত কাবাৰ ফ্ৰী কৰি দিম যি থাকে আৰু আমাৰ ষ্টকত এভেলেবল হয় হয় সেইটো ফ্ৰী কৰি দিম বহুত খুব থেংক ইউ দাদা যদি মোৰ কোনোবা ছাবস্ক্রাইবাৰে আহে মোৰ চেনেলটোৰ নামটো দাদা ক'লে হ'ল দাদাক আপুনি মোবাইলটো লোৱাৰ টাইমত মোৰ যেতিয়া ক'ব তেতিয়া আপোনাক কিবা এটা চাই দিব আৰু হৈ দামটো চাই দিব নহয় আপোনাক টেম্পাৰ কিবা কষ্টলি বস্তু এটা চাই দিব আপুনি দাদা এতিয়া আপুনি এই মোবাইলৰ মোক প্ৰাইচ লিষ্টটো কৈ দিয়ক প্ৰাইচ লিষ্টটো মানে ধৰক এইটো আপোনাৰ মোটো কমৰ পৰা বেছি লৈ 4 প্লাছ হয় 3GB 32GB হয় 2800 only এইটো 2800 চাওক গাইজ পোকো এক্স থ্ৰী ইমান কণ্ডিশ্যন হয় 9800 only. চাওক গাইজ কি কম আৰু চাওক কি সুন্দৰ সুন্দৰ আইফোন পাম বুলি আশা কৰিছিল নে কৰা নাছিল মোৰ ভিডিঅ'টো চাইছে যদি আশা কৰক আৰু ইয়াতে আহি পেলাই ডাইৰেক্ট 10 দিনৰ ভিতৰত যদি কিবা বেয়া হৈ যায় তেতিয়া আপোনাক ভাল কৰিও দিয়া যাব বিনা পইচাত সো গাইজ আপোনালোকে পলম নকৰি আহক এইটো আইফোন চাওক এইটো আইফোন 8 আৰু বাকী ধৰক মই আপোনাক দেখাই দিছো থ্ৰী জিবি টু জিবি তেনেকুৱা সৰু মডেল এইবিলাক আৰু আপোনাৰ যোনটো 3GB ৰাম সেইটো হৈ যাব আপোনাৰ 3500 Redmi Note 10 পাবো Note 9 পাবো yes দুটা সেম রেট 4GB RAM 64GB দুটা এটা রেটতে পাই যাব সব গাইস
দাদা এতিয়া কক এই দোকানখন ৰাতিপুৱা কেইটাৰ পৰা কেইটা লৈ মানে খোলা থাকে ৰাতি 10:30 টু 8 পিএম 10:30 টু 8 পিএম টু 8 পিএম আৰু নন ষ্টপ খোলা থাকে আমাৰ বন্ধ নাথাকে বন্ধ এই সপ্তাহত এদিন বন্ধ নাই সপ্তাহত বন্ধ নাই দেখিছে এই ভাবি আছো এদিন কৰিম বুলি অলপ ৰেষ্ট লাগে কেতিয়া কোন বন্ধ দেখিলে বন্ধ থাকিলে আপুনি ষ্টৰা দিলা ষ্টৰি দিয়া যায় বা ইউটিউবত দিয়া যায় আৰু কমিউনিটি বস্তু দিয়া যায় ইয়েস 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 মানে কাস্টমারৰ কাৰণে দিগালখিনি বাৰ মানে তাই তাই কৰিছো হয় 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 সোমবাৰৰ পৰা ব্যস্ত আছে কাম ক'ত কিবা ক'ৰবাত কিবা কৰে এইবিলাকো নাই আপুনি চানডে হওক টাইম লৈ হওক সুন্দৰছে কম পইচাত বঢ়িয়া দামী মোবাইল এটা লৈ যাওক আপুনি লৈ যাই ফেলে লগৰ কাৰোবাৰ কাৰণে আপুনি নতুন বুলিও ক'ব পাৰে কি আৰু নতুনে মইতো নতুন আনে পাইছো আজি এ মই গম পালো চাওক চাওক এইটো মোবাইল চাওক এটা স্ক্ৰেচ দেখুৱাই দিয়ক পাৰে যদি চাওক পুৰা নতুন চাওক আপোনাৰ চাওক আপোনাৰ অমিয়াপুৰ মেইন আপোনাৰ চকটো অলপ পাৰ হৈ কিনে বামুণ্ডি বুলি জেগা এটা আছে এই জেগাটোৰ পৰা এইখিনিতে আছে দোকান চাই লওক মেইন পইণ্ট ইয়াতে আছে দোকান আপুনি যদি এই নলবাৰী ছাইডৰ পৰা আহে এইপিনৰ পৰা তেতিয়াহ'লে আপোনাৰ ৰাইট ছাইড হ'ব আপুনি যদি আৰু গুৱাহাটীৰ পৰা আহে তেতিয়াহ'লে আপোনাৰ লেফ্ট ছাইড হ'ব এইটো এইটো এই আপোনাৰ পি জে ফুড কৰ্ণাৰ এইপিনে আপুনি এনেকৈ চিধাই সোমাই যাব দোকান পাব চ' আপোনালোকে আহক বহুত কম দামত মোবাইল পাই যাব লৈ ল'ব ময়ো এটা ল'লোঁ যদি ভিডিঅ'টো ভাল লাগিছে গাইছ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব বাই বাই গাইছ